ঢেকিয়াজুলিতো দুৰ্গোৎসৱৰ পাৰ ভঙা উৎসাহ পৰিলক্ষিত হৈছে। যিহেতু আজি মহা অষ্টমী আৰু মহানৱমী, সেয়েহে ঢেকিয়াজুলিতো অষ্টমী আৰু নৱমীক লৈ ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে। ইতিমধ্যে পুৱাৰ ভাগত মহা অষ্টমীৰ যি পূজা ভাগ, এই ভাগ সম্পন্ন হোৱাৰ পিছতেই নৱমী পূজা আৰম্ভ হ'ব আৰু ঢেকিয়াজুলিতো দেখা গৈছে দুৰ্গোৎসৱৰ ব্যাপক আনন্দ উৎসাহ। আৰু মই বৰ্তমান উপস্থিত আছোঁ ঢেকিয়াজুলি চহৰৰ মনুজুলি যি বয়েজ ক্লাব, যি দুৰ্গা পূজা সমিতি, আৰু এই বছৰ তেওঁলোকে 44 সংখ্যক দুৰ্গা পূজা আয়োজন কৰিছে আৰু পোনে পোনে ইয়াৰ যি সামগ্ৰিক দৃশ্যাৱলী আমি দেখুৱাম। আৰু ঢেকিয়াজুলিতো দেখা গৈছে দুৰ্গোৎসৱৰ ব্যাপক আনন্দ উৎসাহ। এয়া হৈছে ঢেকিয়াজুলিৰ মনুজুলিৰ বয়েজ ক্লাব যি দুৰ্গা পূজা সমিতি, যিহেতু যি আচলতে মহা অষ্টমীৰ পূজা ভাগ ইতিমধ্যে সম্পন্ন হৈছে আৰু ইয়াৰ পিছতেই নৱমীৰ যি মাংগলিক পূজা, এই পূজা অনুষ্ঠিত হ'ব আৰু দেখা গৈছে ঢেকিয়াজুলিতো দুৰ্গোৎসৱৰ ব্যাপক আনন্দ উৎসাহ। আৰু সেয়া আমি দৃশ্যাংশ দেখুৱাইছোঁ। এয়া হৈছে ঢেকিয়াজুলিৰ মনুজুলি বয়েজ ক্লাব যি দুৰ্গা পূজা সমিতিৰ দুৰ্গা পূজা। আৰু এনেধৰণে ঢেকিয়াজুলিতো দুৰ্গোৎসৱক লৈ ব্যাপক আনন্দ উৎসাহ পৰিলক্ষিত হৈছে। আৰু ইতিমধ্যে যি মহা অষ্টমীৰ পূজা ভাগ ইতিমধ্যে সম্পন্ন হোৱাৰ পিছত এতিয়া নৱমীৰ যি মাংগলিক পূজা পৰ্ব, এয়া আৰম্ভ হ'ব আৰু আমি এই দৃশ্যাংশ দেখুৱাইছোঁ। এয়া হৈছে ঢেকিয়াজুলিৰ মনুজুলি বয়েজ ক্লাবৰ যি দুৰ্গা পূজা। আৰু এনেধৰণে ভক্তপ্ৰাণ ৰাইজে পুৱাৰে প্ৰায় সেৱা অৰ্চনা কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে। ওতায়ং নম ওং দুর্গাওয়ে নম ও হাজগ্র ও জয়ন্তী মঙ্গলাকালী ভদ্রকালী কপালিনী দুর্গা শিবা সমাধাতি সাহস্যদা নমস্তুতি সৃষ্টিস্থিতি বিনাশিনী শক্তিভূত সনাতনী গুণাশ্রয়ী গুণাময়ী নারায়ণ নমস্তুতি মহিষগ্ন মহামায়ী চামুণ্ডি মুণ্ডমালিনী আয়ুর্ভং বিজয়ং দেহি দেবী নমস্তুতি। আজিতো আমাৰ বহুত অসুবিধা হৈছে। ৰাতিপুৱা 3টাত উঠিছোঁ, উঠি পেলাই আমি মন্দিৰত সোমাইছোঁ। 4টাৰ পৰা আমি পূজা আৰম্ভ কৰিছোঁ। আমি 6টা বজাত পুষ্পাঞ্জলি দিছোঁ মহা অষ্টমী পূজাৰ। এতিয়া আমি নৱমী পূজা আৰম্ভ কৰিছোঁ। হয়, নৱমী পূজা আৰম্ভ হৈ গৈছে। এতিয়া আমি নৱমী পূজা প্ৰায় 1.5 ঘণ্টা হৈ গ'ল আৰম্ভ কৰিছোঁ। নিশ্চয়কৈ এয়া হৈছে ঢেকিয়াজুলিৰ মনুজুলি বয়েজ ক্লাবৰ যি দুৰ্গা পূজা। আৰু ইতিমধ্যে মহা অষ্টমীৰ যি পূজা ভাগ সম্পন্ন হোৱাৰ পিছত এতিয়া নৱমীৰ পূজা আৰম্ভ হৈছে। আৰু ইয়াত এনেধৰণে ভক্তপ্ৰাণ ৰাইজে পুৱাৰে পৰাই দেৱী দুৰ্গাৰ শ্ৰীচৰণত সেৱা অৰ্চনা কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে। আমি ইয়াত দৃশ্যাংশ দেখুৱাইছোঁ ঢেকিয়াজুলিৰ মনুজুলি বয়েজ ক্লাবৰ যি দুৰ্গা পূজা। বাইদেউ কি ক'ব, একেদিনাই অষ্টমী আৰু নৱমী এবাৰ? নহয়, মই প্ৰথমতে চব ৰাইজক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। একেদিনতে পূজা পৰিছে, আমাৰ ভাল লগা নাই তেনেকুৱা। যিটো অঞ্জলি আমি মানে অলপ দেৰিকৈ দিয়ে, এতিয়া ৰাতিপুৱা উঠিব লাগিছে, আহিছোঁ তাকে আৰু। নিশ্চয়কৈ বাইদেউ সেৱা কৰিলে, সেৱা ল'লে। ল'লোঁ নিশ্চয়কৈ। এয়া আমি দৃশ্যাংশ দেখুৱাইছোঁ ঢেকিয়াজুলিৰ মনুজুলি যি বয়েজ ক্লাব দুৰ্গা পূজা সমিতি দুৰ্গা পূজা। আৰু ইতিমধ্যে পূজা ভাগ চলি আছে নৱমী, কি ক'ব? আমাৰ পূজাখিনি ভালেমতেই চলিলে। আমাৰ 4-5 নম্বৰ ৱাৰ্ডৰ আমাৰ MBC ক্লাবৰ ছেক্ৰেটৰী হিচাপে সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ। আৰু আমাৰ ভাই বন্ধু ক্লাবৰ সদস্যসকল, স্থানীয় ৰাইজে বহুত মানে সহায় সহযোগ কৰাৰ ফলত আমি ধুনীয়াকৈ পূজাটো উদযাপন কৰিব পাৰিলোঁ। কিন্তু বৰষুণ বতৰৰ কাৰণে অলপ অসুবিধা হৈছে, তথাপি আমি ৰাতি 2টালৈকে যেনেবা পেপাৰ ব্লক হেৰি দি পেলাই আমি ৰাস্তাটো যেনে তেনে বনাই পেলাই পূজাটো সম্পূৰ্ণ কৰিছোঁ আৰু সকলোৰে সহায় আৰু সহযোগিতা পাইছোঁ ধুনীয়াকৈ। তো সদায় আমি পূজা ধুনীয়াকৈ পাতিম বুলি আশাৰে পূজাটো। সেয়া আজি ঢেকিয়াজুলিৰ পৰিৱেশ। ঢেকিয়াজুলিতো এনেধৰণে দুৰ্গোৎসৱক লৈ ব্যাপক আনন্দ উৎসাহ পৰিলক্ষিত হৈছে। কি ক'ব, প্ৰথমে দুৰ্গোৎসৱৰ শুভেচ্ছা জনাইছোঁ। জয় জয়তে আমাৰ মনোজুলি বয়েজ ক্লাবৰ তৰফৰ পৰা 46তম সাৰ্বজনীন পূজা উপলক্ষে মই সমূহ ঢেকিয়াজুলি ৰাইজৰ সৈতে সমগ্ৰ অসমবাসী ৰাইজৰ কাৰণে শুভেচ্ছা জ্ঞাপন কৰিছোঁ।
আশা করো অহা দিন বিলাক আমার এই ভাতৃত্ব সমন্বয়ে পার হয়ে যাব। তথাপি আমার এই বর্ষণের মাজতে যেখানে হওয়ার কথা আছিল এইখানে আমি করব পড়া নাই, তথাপি যেখানে পারিছো আমি করে গেছো। আশা রাখিছো অহা দিন বিলাক আমার সমন্বয় প্রীতিরে এই সার্বজনীন দুর্গ উৎসব পালিত হব। লগতে মই নিউজ এইটিনের সাংবাদিক নিশ্চয়কৈ ঢেকিয়াজুলির পরিবেশ আর ঢেকিয়াজুলিতো দুর্গোৎসবতকৈ ব্যাপক আনন্দ উৎসাহ পরিলক্ষিত হয়েছে। ইতিমধ্যে মহাষ্টমীর যে পূজাভাগ সম্পন্ন হওয়ার পিছতেই আরম্ভ হয়েছে মহানবমীর পূজাভাগ আর ঢেকিয়াজুলিত দুর্গোৎসবক দেখা গেছে ভক্তপ্রাণ রাইজর প্রতিটি মণ্ডপে মণ্ডপে ব্যাপক ভিড় করা পরিলক্ষিত হয়েছে। আপনি বিচরা বাতর পাব কেবল নিউজ এইটিন অ্যাপত। নিউজ এইটিন অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন অ্যাপ।